সকলকে নতুন বছৰৰ শুভেচ্ছা জনালো। আজি মানে পৰিয়ালে সকলোৱে মিলে আজি খানা এভাগ আয়োজন কৰিছোঁ। বনাই কৰি হৈ গ'ল আৰু, মানে ভিডিঅ'টো বনোৱা অলপ দেৰি হৈ গ'ল, মই নাচিলোঁ যে। এয়া দেখিছে জুই ফুৱাই আছে সকলোৱে, এয়া নাচাই নাচি আছে সকলোৱে। এয়া মানে এয়া বেঙেনা পোৰা বনাই আছে, এয়া দেখিছে সকলো পৰিয়ালে সকলোৱে মিলি মানে নাচা বাগাত ব্যস্ত হৈ আছে। এয়া এয়া জুই ফুৱাই আছোঁ আমি দেই। এয়া পাত পাৰিব লৈছে, মানে খাবলৈ হৈ গ'ল। খাবলৈ হৈ যোৱাৰ কাৰণে সকলোৱে মানে এতিয়া খোৱা টাইম দিছে আৰু। এয়া হৈছে চাটনি, এয়া বেঙেনা পোৰা, এয়া চাটনি দেখিছে, এয়া একদম গৰম গৰম ভাত। এয়া সকলোৱে এতিয়া পাত পাৰি দিছে আৰু, সকলোৱে এতিয়া ভাত খাবলৈ বহি গৈছে আৰু। সৰু সৰুখিনি আগ ধৰি খুৱাই লৈছে আৰু, ডাঙৰখিনি অলপ পিছত খাব। এয়া যি খুৱাই আছোঁ দেখিছে, এয়া পৰিয়ালৰ সকলোকে আপোনালোকৰ আগত চিনাকি কৰি দিছোঁ। এইটোৱে আমাৰ পৰিয়াল আৰু, শইকীয়া পৰিয়াল, এজন এজনকৈ দেখুৱাই দিছোঁ। এয়া আমাৰ শইকীয়া পৰিয়াল গোটেইসকল, চবেই একদম খাবৰ বাবে আগত বহি লৈছে আৰু, হেডফোন লগাই। এয়া শইকীয়া পৰিয়াল, সকলো শইকীয়া পৰিয়াল দেই। এজন মই দেই, চিনি পাইছেই চাগে। এয়া দেখিছে আমাৰ একেবাৰে পৰিয়ালৰ ডাঙৰ মানুহজন এজনে একদম, এয়া চাটনি দিয়াত ব্যস্ত। সকলোকে মৰম আৰু জনালোঁ, নতুন বছৰটো সুকলমে যাওক, আমাকো আশীৰ্বাদ কৰিব, নতুন নতুন ভিডিঅ' বনাই যাব পাৰোঁ যে। ভিডিঅ'বোৰ নতুনকৈ বনাই যাম, আকৌ নতুন নতুন ভিডিঅ' বনাম, ভাল ভাল আপোনালোকক এণ্টাৰটেইনমেণ্ট দিবলৈ চেষ্টা কৰিম। আজিলৈ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। নতুন দিন, নতুন বছৰ আৰু মাঘৰ বিহুত সকলোৱে ভোজ ভাত খাম, আকৌ আপোনালোকক ভিডিঅ'ৰ যোগেৰে দেখুৱাম। এতিয়ালৈ বাই বাই, টাটা, হেপ্পী নিউ ইয়েৰ।